ব্লগাৰ কাক কয় এজন মানুহৰ লগত দিনটোত যিখিনি চলি আছে যিখিনি ঘটি আছে সেইখিনি ৰেকৰ্ডিং কৰি আপলোডিং কৰি দিয়াৰ পিছত সেই ভিডিঅ'টোক ব্লগ বুলি কয় আমাৰ অসমত কিছুমান এনেকুৱা ব্লগাৰ আছে তেওঁলোকৰ ভিডিঅ' চোৱাৰ পিছত নিজকে মই ব্লগাৰ বুলি ক'বলৈ অলপমান লাজ কৰোঁ মানে হয়তো আপোনালোকে তেওঁলোকৰে কিছুমান ভিডিঅ' চাবলৈ পাইছে আজি মাইকী সলনি কৰিলোঁ তাৰ মাইকী মই ল'লোঁ মোৰ মাইকীজনী সি ল'লে গাড়ীত হগা মুতাৰ কথা ক'ব নাযাওঁ তেওঁলোকৰ পাৰ্চনেল মেটাৰ তেওঁলোকৰ গাড়ীত হাগিবও পাৰে মুতিবও পাৰে কিন্তু আজি মাইকী সলনি কৰিলোঁ ঘৰত কোনো নথকা অৱস্থাত গাৰ্লফ্ৰেণ্ডৰ লগত কি কৰিলোঁ সেইবিলাক ব্লগ ভিডিঅ' নেকি যদিহে আপুনি সেই ব্লগাৰজনক সুধিবলৈ যায় আপুনি ৰিয়েল লাইফতো এনেকুৱাই নে 100% মই তেনেকুৱা নহয় বুলি ক'ব যদিহে ৰিয়েল লাইফত তেনেকুৱা নহয় তেনেহ'লে কিয়নো কয় স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ চেনেলৰ নতুন এটা ব্লগ ভিডিঅ' লৈ বুলি আপোনালোক মোতকৈ ডাঙৰ হয় সেয়েহে আপোনালোকক এটাই অনুৰোধ কৰিলোঁ মাইকী সলনি কৰিলোঁ গাৰ্লফ্ৰেণ্ডৰ লগত মই কি কৰিলোঁ সেইবিলাক ভিডিঅ' নবনাব ব্লগৰ নামত মাইকী সলনি কৰিবলগীয়া আছে সেইটো আপোনালোকৰ পাৰ্চনেল মেটাৰ মাইকী সলনি কৰিবলগীয়া আছে কৰক কিন্তু ছ'চিয়েল মিডিয়াত আপলোডিং নকৰিব যিসকল নতুন প্ৰজন্ম উঠি আহিছে তেওঁলোকৰ মাজত প্ৰভাৱ পৰে যিসকলে আপোনালোকক চাই প্ৰথম চেনেল আৰম্ভ কৰি প্ৰথম ভিডিঅ' যিটো আপলোডিং কৰিব সেই ভিডিঅ'টোৱে হ'ব পিছত গৈ মাইকী সলনি কৰিলোঁ আপোনালোককো অসমৰ ৰাইজে আঁকোৱালি লৈছে মৰম দিছে আৰু যিসকলে মৰম দিছে তেওঁলোকৰ সন্তানকে আপোনালোকে এইবিলাক মাইকী সলনি কৰা ভিডিঅ' বনাই বৰবাদ নকৰিব হাই হেল্ল' নমস্কাৰ গাইছ মানে মোৰ অসমবাসী ৰাইজ মই দulraj অসম চাই আছে আপোনালোকে দা As22 ব্লগ আজি মানে আমাৰ ঘৰলৈ আলহী আহিছে আৰু গৈ আছোঁ ঘৰলৈ মানে অলপ ওলাই আহিছিলোঁ আৰু এতিয়া গৈ আছোঁ ঘৰলৈ আলহী দেখুৱাই আছোঁগৈ বলক আলহী মানে মোৰ সখী আৰু মোৰ এজনী মৰমৰ খোলালি আহিছে দেখুৱাই আছোঁগৈ যিহেতু খোলালি আহিছে ময়ো ভাবিছিলোঁ আজি কণ্টেণ্টটো অলপ বেলেগ বনাই দিওঁ নেকি আজি নতুন এজনী আনিলোঁ বুলি তেনেকুৱা কণ্টেণ্ট মোৰ ফালৰ পৰা নাপায় কাৰণ অভদ্ৰামীৰো এটা সীমা থাকে সেইখিনি অভদ্ৰামী মই কৰিব নাযাওঁ মই অসমৰ প্ৰতিজন ব্লগাৰক এইখিনি কথা ক'বলৈ যোৱা নাই যিসকলক কৈছোঁ তেওঁলোকে নিশ্চয় গম পাইছে মোকেই কৈছে বুলি আপোনালোকৰ ভুল হৈছে মই আঙুলিয়াই দিছোঁ যদিহে আপোনালোকে বেয়া পায় পাব পাৰে কাৰণ মই উঠি অহা নতুন প্ৰজন্মক বেয়া হ'ব দিব নোৱাৰোঁ বুজাজনে বুজিব নুবুজাজনে নাই ঘৰত যিহেতু আলহী আছে আৰু সেয়েহে আলহীক সময় দিব লাগে যাওঁ বলক মানে আমাৰ ইয়াত দেখিছে নাই গোটেই পানী হৈ গৈছে আমাৰ ঘৰততো বেছি পানী হৈছে দেখুৱাই আছোঁগৈ আমাৰ ঘৰত পানী হৈছে মানে আচৰিত পানী হৈছে এইফালে দেখিছে নাই এআঁঠু পানী হৈ গৈছেগৈ বলক এতিয়া লম্পেণ্টটো কুচাই পানী গছকি গৈ থাকোঁ ঘৰলৈ এইফালে ঘৰো আহি পাই গ'লোঁ সেইজনী খোলালিজনী সেইজনী আৰু এইফালে দেখিছে নাই 7 সাগৰ 13 নদী পাৰ হৈ অহা যেনহে লাগিলে মানে ইমান পানী খোলালি আৰু সখী দুজনী আহিছে দুইজনীকে চিনাকি কৰাই দি আছোঁগৈ বলক মোক দেখা পাই মানে একেবাৰে দুৱাৰ বন্ধ কৰি ভিতৰত সোমালে এয়া এইজনী হ'ল খোলালি আৰু এইজনী সখী আমাৰ খোলালিৰ চিক্ৰেট এটা কম হা মানে ইমান ধুনীয়া যে ষ্টাইল নকৰে আকৌ অকল লিপষ্টিকখন ঘঁহে হয় নাই আৰু একো ষ্টাইল নকৰে অকল কাজলকণ লগায় হয় নাই হা আৰু বেলেগ ষ্টাইল নকৰে মানে পাউডাৰকণ লগায় হয় নাই আৰু একেবাৰে ষ্টাইলে নকৰে মানে মই একেবাৰে ষ্টাইল নকৰো বহুত সিম্পল একেবাৰে সিম্পল মানে লিপষ্টিকখন লগায় একেবাৰে ষ্টাইল নকৰে কাজলকণ লগায় একেবাৰে ষ্টাইল নকৰে পাউডাৰকণ লগায় হয় নাই মাহীয়ে লগাই নাই ঐ দেখা মাহীয়ে একো নলগাই কৈ দিয়াচোন তাই চাই আছে মুখলে লগাইছে নে নাই লগোৱা এইফালেতো ধুনু কলিজা একেবাৰে টেনশ্যনত আছে সখীহঁতক কি খুৱাম বুলি ছাগলী এটাকে মাৰি দিয়ে আৰু পখিলা কি কৈছা তুমি হা কি খুৱাই আছ পপকৰ্ণ খুৱাই আছ হয় সখী কি খাবা হাঁহ ছাগলী মাছ মুৰ্গী যি খোৱা তাকেই খাবা সখীহঁতক খুৱাবলৈ মুৰ্গী এটাকে লৈ আনো যোৱা কিন্তু বেলেগৰ আগতে ভণ্টিৰ লগত লিলিমাই গৈছে বুলি নিদিবা আকৌ দেই কি ভিডিঅ' এই নবনাও এইফালে ময়ো ৰেডি হৈ গ'লোঁ এইফালে ভণ্টিও ৰেডি হ'ল ভণ্টি ব'লা মুৰ্গী আনোগে তোমালোক দুজনী থাকিবা আৰু ভণ্টি আৰু মই ঘূৰি আহোঁগৈ হা ক'ত ফুৰিব যাবা যোৱা আহা এই পখিলা আহা মাহীৰ লগত পখিলা খোলালি আৰু মই গৈ আছোঁ বজাৰলৈ দেখিছে নাই ভণ্টি দেখিছে নাই আমাৰ ইয়াত পানী একো নাই আৰু বাৰিষা দিনকেইটা যাবলৈ দিয়ক তাৰপিছত পানী শুকাব তাৰপিছতহে টেনশ্যনটো নাইকিয়া হ'ব এই পখিলা কি চাই আহিছানো আৰু মানে ভণ্টি বাইকখনো নাই যে দুইটাই নহ'লে বিন্দাছ ঘূৰিলোহেঁতেন পিছত ঘূৰিম মানে আজি বাইকখন নাই মানে ভাইটিয়ে লৈ গ'ল যিহেতু সেয়েহে মানে ভাবিছিলোঁ খোলালিক ঘূৰুৱাম বুলি আৰু মানে আজি ঘূৰিব বিচাৰি নাপালে নেক্সট বাৰ আহিলে ঘূৰুৱাম আৰু ন ধামাকা ফুৰিম এবাৰ ফুৰুৱাইছিলোঁ কিন্তু আমিও আহোঁতে এইফালে মাংস দোকান আহি পাই গ'লোঁ এহেঁতৰ দোকানত যেন মৰা ব্ৰইলাৰ কাটে এইবিলাক দেখিছে নাই এইবিলাক গোটেই মৰা ব্ৰইলাৰ কাটিছে মৰা ব্ৰইলাৰ হয়নে নহয় আকৌ জিন্দা ব্ৰইলাৰ নে মৰা ব্ৰইলাৰ এইবিলাক জিন্দা ব্ৰইলাৰ জিন্দা হৈ আছে আকৌ এই মৰা মই অথনিৰ পৰা কৈ আছিলোঁ মৰা ব্ৰইলাৰ কাটিছে বুলি জিন্দাই কটা ব্ৰইলাৰ দিছে নাই হয় ভাই লোকেল আধা কেজি মানৰ এটা জোখচোন ইয়াত আছে ন জোখ খোলালি আৰু সখীক খুৱাবলৈ মানে এটা লোকেল মুৰ্গীকে লৈ ল'লোঁ একদম বগা একদম ব্ৰইলাৰ বুলি নাভাবিবা আকৌ লোকেল হয় দেখিছা নাই দেখিছোঁ ভাই এইটো গুচাই দে পটাপট যাব লাগে মুৰ্গীটো মাৰিব দি দিলোঁ মুৰ্গী মাৰিলি ভাই হা মাংস নালাগে মই ব্ৰইলাৰ দে লাগে কি ল'ব লাগিব নহ'লে জল্দি কাটি দে আকৌ মাংস কাটিও হৈ গ'ল মাংস কটাৰ পিছত দেখিছে নাই এইফালে বৰষুণো আহিলে ভণ্টি ঘৰলৈ যাব লাগিব নহয় এই পখিলা কি খাইছা টিপছ যিয়ে নহওক আৰু বৰষুণটো কমি লওক তাৰ পৰা লাহেকৈ ঘৰলৈ ওলাই আছোঁ ঘৰত গৈ কিনি মানে ৰেচিপিখন বনাম আৰু আপোনালোকক দেখুৱাম এইফালে বৰষুণো এৰিলে মাংসখিনি লৈ ঘৰলৈ গৈ থাকোঁ আলহী আহিছে বুলি কৈছে ন ব'লা
আলহী মানে বহুত দূৰৰ আলহী আহিছে, লখিমপুৰৰ নাৰায়ণপুৰৰ পৰা আলহী আহিছে। যদিহে ভাবিছে আমাৰ ঘৰলৈ এইকেইদিনত কোনোবা আহিম বুলি, নাহিব মানে। এইকেইদিনত কিয় নাহিব, আমাৰ চোতালত পুৰা পানী হৈ আছে ন, হা গোটেই বহুত পানী হৈ আছে, আৰু সেয়েহে এইকেইদিনত নাহিব, পানীখিনি শুকাই লওক তাৰ পিছত আহিব। আহিলেও হাফ পেণ্ট আৰু চেণ্ডেল পিন্ধি আহিব, জোতা আৰু হাই হিল পিন্ধি নাহিব। কষ্ট হ'ব, হাতত খুলি লৈ যাব লাগিব। এইফালে পখিলাও মাহীয়েকৰ কোচতে টোপনি গ'ল, আমিও ঘৰ আহি পালো। এইবিলাক পানী দেখিছে নাই, পানী কথা কৈছিলো যে, পানী দেখিছে নাই? নব আহক আহক, নবৌৰ কাৰণে মই নাও এখন বনাই দিম বুলি ভাবিছোঁ দেই। পুৰা পানী হৈ গৈছে এইফালে। আমাৰ গাঁৱত আৰু গাঁৱৰ মাইকী মানুহ জানে আৰু টেকটেকি তিৰোতা লঠিয়তি গায়, মানে গাঁৱৰ মাইকী মানুহবিলাক মানে কি হয়, মানে কেমেৰা অন কৰিলে বৰ লাজ পায়, আৰু সেয়েহে মানে কেমেৰা আগত একো নকয়, ইভাগে আকৌ টেকটেকি তিৰোতা। এইখিনি মাংসখিনি লোৱা, আলহী আহি আছে, ৰখি আছে হা। আৰু লখিমপুৰৰ পৰা আহিছে বুলি কৈছিলোঁ যে নাৰায়ণপুৰ ন, এইফালে এজন আৰু এইফালে বাইদেউ ফটো মাৰি আছে। মাৰি লওক। এইফালে যাব ওলালে। এইযোৰ কোনে পিন্ধি আহিছিলে? মই পিন্ধিছো। ইমান ওখ খুলি আহিবলগীয়া হৈ গৈছে ন। বহুত আজি মানে চিলাপথাৰ টাউনখন এইখন পিন্ধি ঘূৰিলো। আমাৰ ইয়াত গোটেই পানী হৈছে নহয়, আৰু এইযোৰ পিন্ধি আহিছে, পাই গৈছে আৰু মজা, হয় নাই? ঠিক আছে, পিছত লগ পাম দেই, বাই বাই। নাৰায়ণপুৰৰ পৰা অহা আলহীও গুচি গ'ল। এইফালে ভণ্টি কি কৰি আছা? ষ্টাইল কৰি আছে। আৰু এইফালে বাইকে চাদৰ মেখেলা নে শাৰী, এখন শাৰী পিন্ধি আছে, আৰু এইফালে ধনুকলি যাই পিন্ধাই আছে। আৰু বনাব লাগে নহয়, কিবা কিবি খাব লাগে, হা বনাব লাগে মানে। এইফালে আটা মাৰিলো মানে, আৰু মাংস আছে, লোকেল মাংস এইফালে আনি থোৱা আছে, লোকেল মাংস আৰু আজি ৰুটি। খাই বৈ লোৱাৰ পিছত মিছন আৰম্ভ মানে ভণ্টি, মিছন আৰম্ভ কৰি দিবা নহয় ন? চাওঁ হা কি আৰম্ভ মিছন মই কৈ আছো, মানে ডেকা ল'ৰা কামনি কৰা। ধেমালি কৰিলো দেই, আমাৰ ভণ্টিয়ে ল'ৰা চোৱা ভাল নাপায় আৰু, হয় নাই ভণ্টি? নাপাওঁচোন, এনেই ফচাই আছে মোক। 6-7টা মান এনেই থৈ দিছে আৰু। নাপাওঁ, এনেই কৈছে। এইফালে আমাৰ সখী ৰাতি মানে দুৰ্গা পূজা চাবলৈ যাব। এইফালে দেখিছে নাই, পাউডাৰ লগাই, লিপষ্টিক লগাই। সখী দুৰ্গা পূজা চাব যাবা মানে? পূজা চিজনে নহয়, মানে এইফালে ৰিং লাইট দেখিছে নাই, ফটো মাৰিব মানে সখী। এতিয়া ফটো মাৰিবা ন? মাৰি দিম বাৰু মই। এইফালে ষ্টাইল কৰা যন্ত্ৰ পাতি উলিয়াই আছে, এইফালেতো ষ্টাইল কৰি আছে, আৰু এইফালেও ষ্টাইল, বা হা ষ্টাইল কৰি আছে। এইফালে আমাৰ পখিলা ধনু কেনে শুই আছে। পখিলা বেটি, একো ষ্টাইল কৰি দিলা, হা বা ষ্টাইল কৰি দিলা। সখীয়েও ষ্টাইল কৰি লওক, ষ্টাইল কৰাৰ পিছত ফটো কেইখন মাৰি লওঁ, তাৰ পিছত ৰুটি বনাম, হয় নাই? বনাবা নাই? মই খাম, থাকিব লাগিব নহয়। তুমি খোৱাত 1 নম্বৰ। মই খাম, হাঁহি দেখোন। সখীও এইফালে বিচনাৰ ওপৰত উঠি ল'লে, ফটো মাৰিবই মানে আজি। মাৰিবাই? ৰেডি হৈ যোৱা, মই মাৰি দিছো। ফটো মাৰা আকৌ, পোষ্ট দিয়া। কেমেৰাটো উলিয়াই দিয়া। কেমেৰা উলিয়াই আছো, ডাইৰেক্ট হেৰি কৰি আছো, পোষ্ট দিয়া। ধুনীয়া লাগিছে। আৰু এটা বেলেগ এটা পোষ্ট। তুমি ফটোটো মাৰি লোৱা আকৌ। ফটোটো মাৰিছো, বেলেগ এটা পোষ্ট দিয়া আকৌ। ৰ'বা আকৌ, মাৰি লোৱা আকৌ। তুমি পোষ্টটো দিয়া আকৌ। এইটো ধুনীয়া লাগিছে, মজা। এতিয়া বেলেগ এটা পোষ্ট দিয়া। এইটো বহি পিনে বেয়া হৈছে পোষ্ট দিবলৈ। মই ভিডিঅ' কৰি আছিলো, ৰ'বা ফটো মাৰি দিছো। হাগি দিয়া, হাগি দিয়া, হাঁহি দিয়া। ভাত খুৱাব আজি আমাক, হা ভাত খুৱাব আৰু। তুমি ওলালা নেকি? বা এইফালেও ওলালে, ফটো মাৰিবই মানে গোটেই কেইজনীয়ে। মাৰি দিছো ৰ'বা। ভিতৰৰ পৰা একেবাৰে বাহিৰলৈ মোক ফটো মাৰিব লৈ আনিলে। এইফালে ৰিং লাইট বাহিৰত লৈ আনিবলগীয়া হৈ গ'ল। কমচে কম মই 70খন ফটো মাৰি দিলো, কিন্তু এখনো পচন্দ নহ'ল। হা বা মানে হাত দেখুৱাই দিব, ফটো মৰুৱাই মোক। হৈছে নেকি? এনেকে মাৰিম নেকি? হা কি ফটো মাৰোতে আকৌ কাজিয়া লাগে যে? কেলে যিসকলে মানে বিয়া ঘৰত ফটোগ্ৰাফী কৰে, তেওঁলোকে কেনেকৈ কৰে মানে মই সেইটোকে ভাবিছো। মানে মই ইয়াত ফটোগ্ৰাফী কৰোঁতে মানে মোৰ হাত বিষুৱাই দিছে এইফালে। হা আৰু কেইখন মাৰিব লাগিব? হা 10খন। ফটোগ্ৰাফাৰৰ একেবাৰে অৱস্থা নাইকিয়া কৰি দিছে, দেখিছে নাই? ইমান দীঘল কৰিবলগীয়া হৈছে। এইফালে ভণ্টিয়ে বৰ্ড ধৰি আছে, বেয়া। পোষ্ট দিয়া, আকৌ পোষ্ট দিয়া। এইফালে ফটো মাৰি থাকোঁতে আৰু এজনী আহিলে এইফালে। হা তুমিও মাৰিবা? হা এহেঁত দুজনীক দেখি মানে মোৰ আজি একেবাৰে একদম দুৰ্গা পূজা লাগি গৈছে। মাৰোনে? মাৰো। তুমি ৰেডি? মাৰি দিছো। প্ৰায় এহেঁতক 1.5 ঘণ্টা সময় ফটো ভিডিঅ' শ্বুট কৰি দিলোঁ, কিন্তু এখনো ফটো ভাল নালাগিলে বোলে। এহেঁতৰ এটাও ভিডিঅ' বোলে ভাল নালাগিলে। চাওক, ফটো শ্বুট কৰি থাকোঁতে এইফালে পখিলাও সাৰ পালে, চিপছ খাই আছে। এইফালে মাকো কাপোৰ চাপোৰ সলাই আলু কাটি আছে। এইফালে ভণ্টি শুই আছে। এইফালে বায়েকে মানে সখীয়ে ৰুটি বেলি আছে। আমিতো ফটো শ্বুট কৰি দিলোঁ। এতিয়া আমাৰ আন্দোলন চলিব, ৰুটি আমাক লাগিবই। পখিলা, আমি ফটো শ্বুট কৰি দিলোঁ, এতিয়া আমাক ৰুটি লাগিবই। সিহঁতক খোৱা বাচনখিনি উলিয়াই দিব লাগে। বাচন চাচন ধুব ন? আমি খাম আৰু। সিহঁতৰ ফটো শ্বুট কৰোঁতে মানে মোৰ আটা মৰা হাতখনে ধোৱা নাই, ধুই আহোঁগৈ। হাতখন ধুই লওঁ। এইফালে সখীয়ে মাংস খুলি আছে, পটাপট বাকা ধুব লাগে, বনাব লাগে, খাব লাগে। আৰু কাৰ লগত লেকচাৰ পিটি আছা? মোৰ লগৰ। এইফালে পিঁয়াজো কাটি থৈছে, এইফালে মাংসও ৰেডি আছে, আৰু এইফালে তেলো গৰম হৈ গ'ল। পিঁয়াজখিনি ঢালিলোঁ। পিঁয়াজখিনি অকণমান হিলাই দিওঁ। পিঁয়াজখিনি নজ্বলোতে মানে মাংস ঢালিলোঁ। মাংস ঢালিলোঁ। আলু লৈ আনা।
মাংসখিনি ভাজি থাকোঁতে মাংসখিনিত অকণমান নিমখ দি দিওঁ, অকণমান হালধি ছিটিয়াই দিওঁ, তাৰপিছত মছলা দি আছোঁ। এইখিনি আলু কাটি হৈ গ'ল, আলু ভাই চবৰ লগত মিলি দিয়া, লোৱা চব্জিত ঢালি দিয়া। ঢালি দিয়া মানে ৰ'বা অলপ সিজিব দিয়া। আলু নিদিওঁতে জিৰা পাউডাৰ অকণমান ছিটিয়াই দিওঁ। জিৰা পাউডাৰখিনি দিয়া হৈ গ'ল, এতিয়া আলু ঢালি দিওঁ। আলু ঢালি দিওঁ মানে গোটেইখিনিয়ে ঢালি দিওঁ। আলুখিনি সিজিবলৈ অকণমান হিলাই দিওঁ। এইফালে ধুনুকলি যে বিলাহী আৰু বন্ধাকবি কাটি আছে, বন্ধাকবিটো দিলে ভাল লাগিব ন, মানে ৰুটিৰ লগত ধৰি খাবলৈ ভাল লাগিব। মই মাংসখিনি বনাই লওঁ, তাৰপিছত ধুনুকলি যায় আৰু সখীয়ে ৰুটি বেলিব। মই ৰুটি বেলিলে মেপ চাবানে? মেপ মানে? মই ৰুটি বেলিলে মানে মেপ বনি যায়, এফালে পাকিস্তান এফালে ইণ্ডিয়া। বা সখীয়ে বেলিব। সখীয়া আৰু ভণ্টিয়ে বেলিব। মাংস বনালে মাংসত টাইমিঙে মানে মছলা ঢালিব লাগে। এতিয়া ঢালিম ৰেড চিলি এইটো ৰেড চিলি অলপ ঢালিলোঁ। ৰেড চিলি ঢালি দিলোঁ। এতিয়া ধনিয়া পাউডাৰ ঢালিম। এইটো ধনিয়া পাউডাৰ পেকেট মানে চব পেকেট মছলাই অনা হয় আমাৰ ঘৰত। এইফালে মাংস আধা সিজা হৈ গ'ল, এতিয়া ৰচুন পানী ঢালি দিওঁ। ৰচুন পানী ঢালি অলপ হিলাই দিলোঁ। মাংসখিনি চাওকচোন ইমান ধুনীয়া লাগিছে। এতিয়া বন্ধাকবি আৰু বিলাহীখিনি ঢালি দিম। এতিয়া অলপ হিলাই ঢাকন মাৰি দিব লাগিব। ঢাকন এইখনকে মাৰি দিওঁ আৰু। মোৰো মাংস বনাই হৈ গ'ল। তোমালোকে যোৱা ৰুটি বনোৱাকৈ যোৱা। ঐ ৰুটি বনোৱাকৈ। মেপ চাবা, মেপ মানে তুমি ৰুটি বনোৱাকৈ যোৱা। মেপ ঐ সখী বনোৱাকৈ। ৰাতিপুৱাৰ পৰা কাম কৰি মানে এতিয়া আজৰি পাইছোঁ। এই তিনিজনীয়ে মিলি আজি মোক খুব কাম কৰোৱাইছে। আৰু এজনী ভণ্টিয়ে মানে এইজনী ৰুটি বেলি আছে। জল্দি বেলা, খাব লাগে, ভোক লাগিছে। এই মোক পাছত কামত লগালে। ৰুটি বেলিছা? এনেকুৱা ভিনিয়েৰে ক'ত পাবা বাহিৰত কৰি খোৱা? লাকি বহুত লাকি। মাংসটো মই বনালোৱেই আৰু ৰুটিও বনাই আছে। ৰুটি বনোৱাৰ পিছত আৰু ধুনীয়াকৈ খাই আছোঁ নে কি কোৱা? হা বনোৱা জল্দি বনোৱা। আৰু বনাই আছে মানে এইফালে বনাই হ'লে বহুতখিনি বনালে। ৰুটি বনাই থাকোঁতে মই অলপ ৰেষ্ট লৈছিলোঁ মানে এইফালে ৰুটি যোগাৰ হৈ গ'ল, সিহঁতি খোৱা আৰম্ভ কৰিয়ে দিলে। কিন্তু মোক পাহৰি থাকিলে ন? হা নাই পাহৰা। আৰু এইফালেতো সখীয়ে পাহৰিলে ন? হা খোৱা সময়ত একদম পাহৰি গৈছে আৰু। অথনিৰ পৰা মোক লগুৱাই থাকিলে, বাচন ধোৱালে, হা কাপোৰ ধোৱালে। কাপোৰ ধোৱা নাই বাৰু। ৰুটি এইফালে হৈ গ'ল। এইফালে মাংস দেখিছে নাই? এইফালে মাংস খোৱা দেই। বি জলকীয়া, ভোট জলকীয়া। এতিয়া আৰু ৰৈ নাথাকোঁ, খোৱাত লাগি যাওঁ। ভণ্টি চব্জি কেনেকুৱা হৈছে? ভিনিয়েৰে বনাইছে। আমিও খাই থাকোঁতে এইফালে বাহিৰত বৰষুণ আহিলে মানে ভিতৰত পানী পৰিছে। দেখুৱাই আছোঁ মানে এইফালে চাওক, ওপৰৰ পৰা টুপুক টাপাক পানী পৰি আছে। ইয়াত বৰষুণ আহিলে মোৰ টেনশ্যনে হৈ যায়। ভিনিয়েৰৰ ঘৰত পানী পৰে আকৌ। পৰে পানী পৰে। হয়নে? থাকিব লাগিব আজি। সেইফালে মাংসখিনি চাওক মানে কি ধুনীয়া লাগিছে। ঐ পখিলা, তুমি মাংস খাইছা নাই? এই বেটি এইফালে ধ্যানেই দিয়া নাই। এই পখিলা, এই ৰুটি টানি আছে। খোৱা। খাই বৈ ল'লোঁ, একেবাৰে শেষ কৰি দিলোঁ। শুব লাগে ভিনিয়েৰৰ পানী পৰা ঘৰত। শুই যোৱা আৰু। ঐ সখী শুই যোৱা, শুনিছা নাই? শুই যোৱা। আৰু ছোৱালীবিলাক কেলে ইমান ধুনীয়া গম পাইছেনে? ৰাতিও মেকআপ কৰে। শুৱা। এই তোমালোকো শুৱা দেই। ভিনিয়েৰৰ পানী পৰা ঘৰত। বাই। প্ৰতিদিনে আমাৰ চেনেলৰ আপডেট পাই থাকিবলৈ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰক। প্ৰতিদিনে লৈ অনা হয় আমাৰ চেনেলত নতুন ভিডিঅ'। আহিবলগীয়া নতুন ভিডিঅ'টোত আকৌ লগ পাম। আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ।